নমস্কাৰ মই মোৰ সকলো জ্যোতিষ অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ আপোনালোকৰ লগত আজি মই এটা বিশেষ বিষয়ৰ ওপৰত আলোচনা কৰিম সেইটো হ'ল অসমীয়া জন্ম মাহ হিচাপত ফল বিশেষকৈ অসমীয়া নতুন বছৰ আহি আছে বিশেষকৈ আমি যিহেতু বহুত বিভিন্ন ধৰণৰ কথা বতৰা পঢ়ি থাকোঁ ৰাখি হিচাপতো যে অমুক ৰাখিৰ অমুক ফল অমুক ৰাখিৰ অমুক তেনেকুৱা হ'ব পাৰে কিন্তু আমি খুব কম আলোচনা কৰোঁ কিন্তু আমাৰ আমাৰ শাস্ত্ৰত এটা কথা আছে আমাৰ বহাগ আমাৰ মা হিচাপত আমাৰ যিটো মা অসমীয়া মা হিচাপত কিছুমান জাতকৰ গুণ বা বৈশিষ্ট্য বা ফল কেনেকুৱা হ'ব পাৰে অকল ৰাখিৰ ওপৰতে ভিত্তি কৰি কথা কৈ থাকিলেও নহয় নিশ্চয় আমার প্রত্যেকরে জন্ম মাহ হিসাবেও কিছু আমি আমার চারিত্রিক বৈশিষ্ট্য আছে লগতে তার ফলও কিছু আছে কর্মফল হোক বা আনুষঙ্গিক ফল কিছু দেখা যায় মই এই বিষয়টর অকনান আপনাদের আগবাম গতকাল আপনাদের চাব বস্তু বিষয়বস্তুবিল কেনকা হল সেই বিষয়ে গম পাম নিশ্চয় আপনাদেরপরা আশা কৰিলোঁ প্ৰথম কথা হ'ল কি আমাৰ যিটো নতুন মাহ হয় নতুন বছৰ অসমীয়া বিশেষকৈ বহাগৰ পৰা আৰম্ভ হয় যেনেকৈ আমাৰ শ্বৰ্ট মাহত শেষ হয় আৰু মানুহৰ জন্ম এই বাৰ মাহৰ ভিতৰতে হ'ব কথা আছে যে এটা কথা যে মানুহ এই বাৰ মাহৰ ভিতৰতে মৰিব কথা এটা আছে যে এই সাত দিনৰ ভিতৰতে মৰিব এইটো এটা বৰ ডাঙৰ কথা আপুনি যিমান নকওক ঘূৰাবা কওক মৃত্যু আপোনাৰ সাত দিনৰ ভিতৰত তাৰ অৰ্থ কি হয় আপোনাৰ ৰবিবাৰৰ পৰা আপোনাৰ শনিবাৰ এই সাত দিনৰ ভিতৰতে মৰিব আনফালে আপোনাৰ আপুনি যিমান যেতিয়া নকওক কিন্তু আপোনাৰ মৃত্যুটো কিন্তু বাৰ মাহৰ ভিতৰত আনফালে আপোনাৰ জন্ম বাৰ মাহৰ ভিতৰত এটা ইণ্টাৰেষ্টিং কথা এটা কৈ আছো মই আপোনালোকক গতিকে সেইফালৰ পৰা আমাৰ ফলবিলাক কিছু ইফাল সিফাল হৈ যায় কিন্তু কিয় তৰে মাজেদি ইফাল সিফাল হয় সেইটো এটা সাংঘাতিক কথা আপোনালোকক সেইটো এটা সাংঘাতিক কথা হয় ইয়াৰ মূল কাৰণটো কৈ দিছোঁ কিছু হ'লেও গোটেইখিনি নহয় তথাপিও যিবিলাকৰ কুণ্ডলী নাই মুখ্যতঃ যিবিলাকৰ কুণ্ডলী নাই জন্ম কুণ্ডলীটো সকলোৰে নাথাকে যিসকল জাতক জাতিকাৰ জন্ম কুণ্ডলী নাই সেইসকল জাতকে এই মই যিটো বিষয়বস্তু দিম এই বিষয়বস্তুৰ ওপৰত ভিত্তি কৰি বহু ক্ষেত্ৰত নিজৰ কৰ্ম পদ্ধতি নিৰ্ধাৰণ কৰিব পাৰিব বা কেনেকুৱা হ'ব পাৰে মোৰ মাহটো কেনেকুৱা হ'ল জন্ম মাহ গতিকে সেই বিষয় লৈ কিছু কথা ক'ম আমাৰ অসমীয়া বছৰ হিচাপত বহাগ মাহটো আমাৰ প্ৰথম মাহ আপোনালোকক জানেইসকলে এই বহাগ মাহত জন্ম হলে জাতক জাতিকাসর চারিত্রিক গুণ বৈশিষ্ট্য হব পাৰে বা ভাগ্যফল নির্ধারণ করা আছে শাস্ত্র মতে গেলে মুখ্য কথা হল কি এই বারো মাস আমার রাশিচক্র আপনাদের যুক্ত দেখিচক্র মেঘ পড়া মীন রাশি এই রাশিচক্র আমার রবি প্রত্যেকটা রাশিত থাকে আপোনালোকে চাব পাৰে এতিয়া এই বহাগ আহিব এতিয়া ৰাখি এতিয়া আমাৰ ৰাশি চক্ৰৰ মীন ৰাখিত ৰবি বহি আছে এই ৰবি গ্ৰহৰ ওপৰতে ভিত্তি কৰি আমাৰ বাৰটা মাহ চলে গতিকে শ্বৰ্টপাৰ্থকে বহাগত প্ৰথম বহাগতে ৰবি আমাৰ কিন্তু আপোনাৰ তাত আহিব মেঘ ৰাখীত আহি যাব তাৰ মেঘ ৰাখি প্ৰথম প্ৰথম ঘৰ মেখৰাশিত আহি যাব মেঘ ৰাখি যেতিয়াই ৰবি আহিব তেতিয়াই অসমীয়া নতুন বছৰ আৰম্ভ হয় সেইফালৰ পৰা মুখ্যতঃ এই বিচাৰটো ৰবিকেন্দ্ৰিক হৈ যায় আপোনালোকক কৈ থৈ দিলোঁ আমাৰ যে একো ৰাখি আছিল এইটো কিন্তু ৰবিকেন্দ্ৰিক হয় এই বৃত্তিটো কৰা হয় ৰবিৰ যিটো ৰাখিত থাকে মইতো ক'লোঁ যে বহাগৰ যেনেকৈ আপোনাৰ মেঘ ৰাখিত থাকিব জেঠত আপনার বৃক্ষ যাব তারপর আপনার মিথুনত যাব আহারত মিথুনত যাব কর্কটত আপনার রবি কর্কটত যাব শাওণার মাহত ঠিক এনে কথা গতি বস্তুটি আপনাদের মানে সেইটার কথা কোথাও সেইমতে এই ফলট নির্ধারণ করা হয়েছে অর্থাৎ আনফালে আমি জানিব জান যে এই রাশিচক্র আবার প্রত্যেকটা রাশি তিনটা নক্ষত্র সোমাই আছে প্রত্যেকটা ৰাশিতে বাৰ ৰাশিত প্ৰত্যেকটা ৰাখিত তিনিটা নক্ষত্ৰ চৰণ সংযোজিত হৈছে সেই চৰণ তিনিটাৰ মাজত নটাহে থাকে তাৰমানে নটা চৰণ বা পাট বুলি কয় এই চৰণ লৈ পেলাই আমাৰ জন্ম ক্ষেত্ৰত কিছু ক্ষেত্ৰত চাব পাৰে আপোনালোকৰ কুণ্ডলীখন যে আপোনাৰ ইমান অমুন অমুক চৰণত লেখাই আছে জন্ম বা আপোনাৰ কোনোবা হয়তো কোনোবা এষ্ট্ৰলজাৰে হয়তো লিখি দিছে পাট বুলি এই দুটা কথা চরণ বা বাদে গিয়ে চরণ গতিকে প্রত্যেকটার আরম্ভ হয়ে গেছে সেই কিন্তু আপনার নটা চরণে থাকে সেই কারণে কোনো বাঁশিত তিনটা গ্রহর কারো চারিটা পার্ট থাকব কারো চারিটা চরণ কারো তিনটা কারো এটা বা কারো ঠিক চারি তিনি দুই ঠিক এনেকা থাকি যাব তার নক্ষত্র থাকিবই এই তিনটা নক্ষত্র লবি সেইমতে কোন নক্ষত্ৰ থাকিল সেইমতে বিচাৰটো অকণমান ইফালে সিফালে কিন্তু আমাৰ যেনেকৈ ৰাখিৰ ক্ষেত্ৰত লাম চাম এটা হয় সামগ্ৰিক ঠিক এইদৰে অসমীয়া আমাৰ ফলটোৰ সামগ্ৰিক হয় তাৰমানে তিনিটা নক্ষত্ৰ থাকিলেও নটা চৰণ থাকিলেও ইয়াৰ কিন্তু বিচাৰটো সামগ্ৰিক হৈ যাব তাৰমানে এটা হৈ যাব তাৰ ফলত সেইটো ডিপেণ্ড কৰিব গতিকে ৰবি যে ৰবিৰ ওপৰত ৰবি কেন্দ্ৰিক বুলি কোৱা হৈছে মই প্ৰথম বহাগ মাহৰ কথা কৈ দিছোঁ আপোনালোকক যিবিলাক জাতক জাতিকা বহাগ মাহত জন্ম পায় বহাগত জন্ম হোৱা যিটো যিবিলাক জাতক জাতিকা সেই জাতক জাতিকাসকলৰ বৈশিষ্ট্য কেনেকুৱা হ'ব চাৰিত্ৰিক বৈশিষ্ট্য চাব এই জাতকসকল যিবিলাক কাৰণ এই মুহূৰ্তত ৰবি থাকিব মেঘৰাশী আৰু আৰম্ভ হ'ব নতুন বছৰ গতিকে এই ৰাখি যিসকল জাতক জাতিকা জন্ম গ্ৰহণ কৰে সেই জাতক জাতিকাসকল সাধাৰণতে আপোনাৰ হয় কি শুভ লক্ষণযুক্ত চাব দেই বহাগ মাহত যিবিলাক জাতক জন্ম পায় সেই জাতকসকল শুভ লক্ষণযুক্ত ইয়াৰ মূল কাৰণ ৰবি নিজে তুংগী হৈ থাকে গতিকে ৰবিৰ চাৰিত্ৰিক তেজস্বী গুণ থাকে এই কিন্তু আনফালে সেই জাতক পুণ্যবান হয় গুণবান হয় বলবান হয় দেবভক্তি পরায়ণ বন্ধু বান্ধবযুক্ত দীর্ঘাও হয় এই খুব ভাল আর সুখী হয় এই জাতক সুখী হয় ভাগবত জন্ম জাতক তেজস্বী স্বাধীন প্রিয় আমি যে বস্তু তো রবির ওপর ভিত্তি করে হব বিচারত গতি কারণে জাতক তেজস্বী হয় স্বাধীন হয় নিজের ওপৰত আস্থা বেশি নিজৰ ওপৰত বেছি আস্থা থাকে সকলো ক্ষেত্ৰতে কৰ্তৃত্ব বিচাৰে সকলো ওপৰত থাকিব বিচাৰে মে বিশেষকৈ বহাগ মাহত জন্ম হোৱা জাতকবিলাক এই জাতকসকল আৰু মূল কাৰণটো ৰবি যে ৰবি ৰজা বুলি কোৱা হয় যে এইটো গ্ৰহ গতিকে ৰবিৰ এইটো থাকে সকলোৰে ওপৰত থাকিব বিচাৰে আনৰ নিৰ্দেশ মানিবলৈ বহুত টান পাব টান পোৱা হয় বহাগ মাহত জন্ম জাতকসকল অথবা এটা কথাত লাগিব লাগি থাকিব নোৱাৰে সেইও এটা থাকে কিন্তু কাৰণ আনফালে সেইটো এটা আমাৰ কথা কি সেইটো চৰ ৰাখি পৰি যায় চাবচোন বাঘ মাহৰ যিটো মেখৰা সেইটো চ ৰাখে সেইকাৰণে জাতক এটা সময়ত এটা ঠাইত থাকি অলপ অসুবিধা হয় কিন্তু জাতকৰ উগ্ৰ মেজাজ উগ্ৰ মেজাজৰ হয় স্বভাৱ চঞ্চল কিছু স্বভাৱ চঞ্চল হয় তথাপি জাতকৰ মাজত তেজস্বী গুণ অভিমানী কৰ্মপটু উদ্যোগী উৎসাই উচ্চাকাংক্ষী আদি বিভিন্ন গুণ দেখা যায় বিশেষকৈ আমাৰ বহাগ মাহত যিসকল জাতক জাতিকাৰ জন্ম হয় সেইসকলৰ গাত বিশেষকৈ এইবিলাক গুণ দেখা যায় যি সেইবিলাক জাতকী হয় যে তেজস্বী গুণ থাকিব অভিমানী হয় যথেষ্ট অভিমানী হয় আৰু কৰ্মপটো উদ্য উদ্যোগী হয় উৎসাহী হয় কাৰণ বহাগ বহাগ থকাৰ লগে লগেই তাত কিন্তু ৰাখিৰ অধিপতি মংগল থাকে সেইটো চাব ৰবিওতো ৰাখিৰ অধিপতি মংগল গতিকে সেইফালৰ পৰা গোটেইখিনি সংযোগ হৈ থাকে গতিকে জাতক উৎসাহী হ'ব উচ্চাকাংক্ষী হ'ব আদি গুণ দেখা যায় তাৰ আগত এতিয়া কিছু কথা ভাগ্য ফলৰ কথা কৈ দিছোঁ আপোনালোকক ভাগ্য ফলটো হ'ল কেনেকুৱা চাব বহাগ মাহৰ জন্ম মাহত যিবিলাক জাতক জাতিকা বহাগ মাহত যিসকল জাতক জাতিকা জন্ম হয় সেই জাতকসকল বিশেষকৈ ব্যৱসায় বাণিজ্যত বিশেষ পতু হয় বিশেষকৈ ব্যৱসায় বাণিজ্যত বিশেষকৈ মেনেজমেণ্ট ক্ষেত্ৰত থাকিব বিচাৰে গতিকে ব্যৱসায় বাণিজ্যত অতি পতো হয় জাতক এনেকুৱা ব্যৱসায় কৰে য'ত লাভ লাভৰ পৰিমাণ বেছি মানে লছৰ পৰিমাণ নাহে য'ত লাভ বেছি হ'ব তাত কৰিব আৰু এনেকুৱা আনফালে ব্যৱসায় কৰে যিবিলাক জাতক জাতিকাসকল য'ত লাভসহ মূলধন ঘূৰাই আহে লাভৰ লগত মূলধন মূলধনটো যাতে ঘূৰাই আহে ঠিক সেনেকুৱা ব্যৱসায়হে এইবিলাক জাতক জাতিকাই হাত দিয়ে গতিকে বহাগ সময়ত জন্ম জাতকসকল যে ভাগ্যৱান কাঠোনদে নাই সেইকাৰণে কোৱা হৈছে উন্নতি বিষয়ক বিভিন্ন সুযোগ উন্নতিৰ বিষয়েও বিভিন্ন সুযোগ এই জাতক জাতিকাৰ জীৱনলৈ আহে যথেষ্ট আহে কিন্তু প্ৰতি মুহূৰ্তত কি কৰিব লগা হয় সজাগ থকাটো দৰকাৰ হয় কাৰণ এবাৰ ভুল হ'লে সেই ভুলটো নেক্সট শুধৰণি কৰাৰ কাৰণে আগ্ৰহেই নহয় সেই এটা সমস্যা জাতকৰ গতিকে সেইকাৰণে অত্যন্ত দৰকাৰ হয় যে সজাগ থকাটো যাতে নিজৰ ভুলৰ বাবে নিজৰ নিজে তাৰ মূল্য দিবলগীয়া নহয় আনফালে বহুতে চাকৰি হয় চাকৰি বাকৰিৰ ক্ষেত্ৰত সৰু সুৰা চাকৰিৰ ক্ষেত্ৰত বহাগ মাহত জন্ম ৰাখি যিবিলাক জাতক জাতিকাসকল অকণমান সৰু সুৰা চাকৰিত টান পায় যে কৰিলে অপৰাধ কৰিব য'ত মানে আনক টামান দিব পাৰে ঠিক সেনেকুৱা চাকৰিৰ ক্ষেত্ৰত বেছি যজ্ঞৱান হয় য'ত যজ্ঞৱান হয় মানে য'ত ক কৰ্তৃত্ব থাকে সেনেকুৱা ক্ষেত্ৰত চাকৰিত বিশেষকৈ উচ্চ পৰ্যায়ৰ চাকৰিত বহাগৰ জাতক জাতিকাসকলৰ এটা উচ্চাকাংক্ষী যিহেতু এটা নিৰ্দিষ্ট মানে এটা লক্ষ্য থাকে সেইকাৰণে সৰু সুৰা চাকৰিৰ ক্ষেত্ৰত সহজতে মনোযোগ দিব টান পায় আৰু নিৰ্দেশ মানিব টান পায় মুখ্য কথা কৰিব কৰিলেও কিন্তু গোটেই জীৱনটো অশান্তি তাৰমানে যদি সৰু চাকৰি কৰে এই এটা বৰ ডাঙৰ কথা হয় তথাপিও এটা কথা আহিল কি যে ক'ব পাৰি যে বহাগ মাহৰ জাতকসকল সকলো ক্ষেত্ৰত উন্নতি থাক থাকিলেও ভাগ্যফালে এই এটাও নিৰ্দেশ কৰিছে যে জাতকসকল সংসাৰ ক্ষেত্ৰত সাংসাৰিক ক্ষেত্ৰত শান্তিৰ সম্ভাৱনা কিন্তু কম থাকে মূল কাৰণটো মইতো ক'লোঁ জাতক অলপ মেজাজটো উগ্ৰ হয় উগ্ৰ মেজাজ আৰু আনৰ কথা মানিব টান পায় নিজে এৰি নিদিয়ে সেইটো এটা মুখ্য কথা তথাপিও আনফালে আন এটাও কথা হ'ল কি এই জাতকৰ এটাও এটা ভাল গুণ আছে কি এই জাতক সকলোকে সমান চকুৰে চায় সকলোৰে সমান দৃষ্টিভংগী ৰাখে জাতকে আনৰ বেয়া কথা শুনিব টান পায় কিন্তু আনফালে সমান দৃষ্টিৰে চায় যদি কোনোবাই বেয়াকৈ কয় সহ্য কৰিব নোৱাৰা গুণটো আহি যায় ঠিক সেইদৰে এই জাতকসকলৰ আন এটা কথা হ'ল কি পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালকেন্দ্ৰিক এই ক্ষেত্ৰত নিজৰ পৰিয়ালটোক নিজৰ আপোন বুলি ভাবিলেও কিন্তু বাকী সদস্যই এই জাতক জাতিকাসকলক এটা খুব ভাল দৃষ্টিৰে চাব মানে নাচায় তাৰ ফলত কিছু মানসিক অশান্তি আহি থাকে মুখ্য কথা সি আনতকৈ আগবাঢ়ি যায় পৰিয়ালটোৰ তাৰ ফলত ইক্ষাৰ ভাৱ আহি যে পৰিয়ালকেন্দ্ৰিক্ষাৰ ভাৱ তাৰপিছত সেইকাৰণে এই জাতকে পৰিয়ালৰ ফালৰ পৰা কিছু হ'লেও অশান্তি পায় কাৰণ মুখ্য কথা নিজে চাই কিন্তু এইটো মূল্যটো নাপায় মুখ্য কথা বহাগত জন্ম পোৱা জাতকসকল আনৰ তুলনাত বহুত আগবাঢ়ি যোৱা সা মানে এটা ৰাসে প্ৰবলতা ৰাখে আৰু হয়ো লাভৱানো হয় মইতো কৈছোঁ যে সেইকাৰণে কৈছে তথাপিতো এটা কথা এটা ক'ব পাৰি বহাগত জন্ম পোৱা জাতক জাতিকাসকলৰ জীৱনটো গোটেই জীৱনটো ফলাফল গতিকে জীৱনটোৰ ফলাফল হিচাপত উন্নতি অ অৱনতিৰ মাজেৰে অতিবাহিত হ'ব অতিবাহিত হয় বিশেষকৈ উন্নতিও আহিব অৱনতিৰ মাজে সময়ে আহিব আহিলেও কিন্তু অতিবাহিত আহিব কিন্তু কথা হ'ল কি অৱনতিতকৈ উন্নতিটো পৰিমাণ বহু বেছি পৰিমাণে থাকে সেয়েহে বহাগ মাহত যিসকল জাতক জাতিকে জন্ম পায় এই জাতকসকলক ভাগ্যৱান বুলি ক'ব পাৰি গতিকে আপোনালোকৰ নিশ্চয় গম পালে যে অসমীয়া মা বিচাৰ মই দিয়া নাছিলোঁ কিন্তু কোনোবা এজনে অনুৰাগীয়ে মোক সুধিছে ছাৰ বহাগ মাহত জন্ম হোৱা মানে জাতকৰ ফলটো কেনেকুৱা হয় গতিকে মই কৈ দিলোঁ যে বহাগ মাহৰ জাতক জাতিকাসকলৰ কেনেকুৱা হয় চাৰিত্ৰিক দিশটো কেনেকুৱা নিশ্চয় গম পালে আপোনালোকে এই তো সকলোৰে ক্ষেত্ৰত যিসকল বহাগত জন্ম পায় সেইসকলৰ সকল চাৰিত্ৰিক বৈশিষ্ট্য আর ফলট কথা ভাগ্য ফলটু ঠিক এনেক উল্লেখ আছে গতিকে যদি ভাল লাগে যদি মই চাম যদি এই ক্ষেত্ৰত এই মই দিয়াৰ অৰ্থ এটাও হল যদি ইয়াত যদি মই চাম যে যথেষ্ট সঁারি পাওঁ যথেষ্ট সঁহাৰি পাওঁ তেনেহলে হলে এই গোটেই অসমীয়া মাহ বহাগৰ পৰা চ'ত মাহলৈকে দি দিম আজিলৈ এৰিছোঁ নতুন বছৰ আহি আছে অসমীয়া সকলোৰে মংগল কামনা কৰিলোঁ সকলোৱে পুখুৰীলৈ থাকক তাকেই কামনা কৰিলোঁ আজিলৈ এৰিছোঁ নমস্কাৰ